সকলোকে আজি মই পুঠি মাছ মধুলম টেঙা আৰু ঢেকীয়া পাতত দিম আপোনালোকে তেনেকৈ খাইছেনে বাৰু কেতিয়াবা নাই খোৱা যদি মোৰ এই ভিডিঅ'টো চাই খাব দেই বনাই ৰ'ব মই অলপ মধুলম টেঙা তুলি লওঁ এনেকৈ আগবোৰ ছিঙি ল'ম বৰ বেছি নিদিওঁ বেছি দিলে আকৌ টেঙা হৈ যাব যে কমকৈ দিম মধুলম টেঙা কমকৈ আৰু ঢেকীয়াও কমকৈয়ে দিম এয়া মই ইমানকণ লৈছোঁ ঢেকীয়া বৰ বেছি লোৱা নাই আৰু ইমানকণ মধুলম টেঙা এইখিনিয়ে হ'ব এইখিনি ঢেকীয়া এইখিনি মধুলম টেঙা এইখিনি এতিয়া ভালকৈ ধুই লওঁ এইজোপা আমাৰ বাৰীৰে কলগছজোপাৰ পাত এখিলা কাটি লওঁ কলপাতখন এনেকৈ লৈ লৈছোঁ এইখন ধুই পিনে অকণমান পুৰি ল'লোঁ মই ঢেকীয়াবোৰ দীঘল দীঘলকৈ দিছোঁ দেই মানে ছিঙি দিয়া নাই একেবাৰে সৰু সৰুকৈ আৰু মধুলম পাতখিনিও এই একিলা একিলা এনেকৈ যেনেকৈ ছিঙিছিলোঁ তেনেকৈ আছে এনেকৈ অলপ দি পিনে মাছ দিলোঁ আদা নহৰুখিনি এনেকৈ দি দিওঁ মই পিছত আকৌ এবাৰ সানি দিম ধুনীয়াকৈ যেতিয়া বস্তুটো হৈ যাব তেতিয়া ধুনীয়াকৈ সানি দিম এতিয়া এনেকৈ দি দিছোঁ জলকীয়া ইয়াৰ ওপৰত আকৌ এইখিনি মই এতিয়া মধুলম টেঙা আৰু ঢেকীয়াখিনিয়ে ইয়াক ঢাকি দিম এনেকৈ কৰি এনেকৈ ঢাকি দিম এতিয়া ইয়াৰ ওপৰত অকণমান মিঠাতেল দি দিম কেঁচা মিঠাতেল গোন্ধ আৰু আদা নহৰু গোন্ধটো এনেই ভাল লাগে ন পিটিকা বা পুৰাত এনেকৈ দি দিম তাৰপিছত সেইবিলাকে এনেকৈ বান্ধিম আৰু মই নোৱাৰিলোঁ লাষ্টত আকৌ এওঁকে দিলোঁ দেই বান্ধিবলৈ চাব আকৌ ফাটি যাব পাতখন এতিয়া ৰছীডালে বান্ধি পিনে হৈ যাব এইখন আমাৰ পুৰণা ফ্ৰাই পেন এখন আছিলে তাতে দিওঁ অকণমান কেঁচা তেল দি দিম এই তেলত যেতিয়া কলপাতখন দি দিম কলপাতখন তেলত যেতিয়া মানে দেৰি পিনে এটা গোন্ধ এটা ওলাই যায় সেইটো আকৌ বৰ ধুনীয়া লাগে দেই মোৰ মতে নহ'ল নহয় এওঁৰ মতেহে হ'লগৈ আকৌ বেলেগ এখন কলপাত আনি ইয়াত আকৌ মেৰিয়াই দি দিছোঁ এনেকৈ ঢাকনিকৈ দিলোঁ এতিয়া ঢাকনাখন লগাই দিম এতিয়া এবাৰ উলটাই দিম এতিয়া অলৰেডি গেছটো কমাই দিলোঁৱে আৰু মই কমাই দিলোঁ এতিয়া এবাৰ উলটাই দিম এতিয়াবাৰ উলটাই দিম গেছটো অলৰেডি কমাই দিলোঁৱে গোটেই উলটাই পিনে অলপ দেৰি থ'ম আৰু এইখিনি অলৰেডি হ'ল আৰু এতিয়া ইয়াক নমাই ল'ম নমাই পিনে চাওঁগৈ আৰু কেনেকুৱা হৈছে অঁ খুলি লওঁ এতিয়াতো মই খুলি লওঁ খুলি লওঁ গৰমো হৈ আছে নহয় আকৌ এয়া ঢেকীয়া মধুলম টেঙা আৰু পুঠি মাছৰ পাতত দিয়া এতিয়া ইয়াত মই পিঁয়াজ অলপ দি দিওঁ সৰু সৰুকৈ কাটি লৈছোঁ পিঁয়াজখিনি এনেকৈ দি দিওঁ কাটি কিনে তাৰপিছত নিমখ অলপ কম হ'ব নেকি কমকৈ দিছিলোঁ নেমু চাগে নিদিওঁ নেকি কেলে মধুলম টেঙাই অলৰেডি টেঙা কৰিলে চাগে সেইটো কাৰণে নিদিওঁ এতিয়া কেঁচা মিঠাতেল অকণমান ওপৰত এনেকৈ দি দিওঁ তাৰপিছত আৰু
এনেকে লড়া মারো খা মারো নে কি কয় এয়া অবশ্যই এনেকে অকমান লড়াই দিলে মাছখিনি ভাঙি যায় ভাঙিলেও একো নাই এনেকে মিলাবই লাগিব এইখিনি আৰু এয়া এয়া মাছৰ হেতি মধুৰম টেঙা আৰু ঢেকিয়াৰ পাতত দিয়া